সাবস্ক্রাইব করব টিকেমাইন্ড চ্যানেলক আর বেল বটন দবাও যাতে ভিডিও নোটিফিকেশন সকলকে আগত পায়। পরিবেশকল আপোনালোকৰ বাৰু ৰেচন কাৰ্ড আছে নাই? যদি আপোনালোকৰ ৰেচন কাৰ্ড আছে তেনেহলে আপোনালোকৰ বাবে এটা খুব ভাল খবৰ ওলাইছে। যদি ৰেচন কাৰ্ড আছে ভিডিওটোত লাইক কৰিব, লাইক কৰিবই কিন্তু, আৰু লগতে কমেন্ট কৰি জনাব ৰেচন কাৰ্ড আছে নে নাই। যদি নাই চিন্তা নকৰিব, কিছুদিন পাছৰে পৰা অনলাইনৰ জৰিয়তে আপোনালোকে ৰেচন কাৰ্ড এপ্লাই কৰিব পাৰিব আৰু চিন্তা নাই, গতিকে অকণমান ৱেইট কৰক। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি ৰেচন কাৰ্ড আছে তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, আপোনালোকে যথেষ্ট ইনফৰ্মেশ্যন লাভ কৰিব। তো বন্ধুসকল, ৰেচন কাৰ্ড থকা লোকসকলৰ বাবে সেই ভাল খবৰটোনো কি, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰী পাঞ্জল গগৈ, আপোনালোকে চাই আছে টিকেমাই, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টোৰ আৰম্ভণিতে এতিয়ালৈকে যদি লাইক এটা কৰা নাই লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ খবৰবিলাক পাই থাকিবৰ কাৰণে। বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি ৰেচন কাৰ্ড আছে তেনেহ'লে আপোনালোকৰ বাবে এটা ভাল খবৰ। ভাল খবৰটো হৈছে কি, এতিয়াৰে পৰা এক দেশ এক ৰেচন হ'ব, মানে আপোনালোকে এখন ৰেচন কাৰ্ডেই সকলোতে চলাব পাৰিব। সেইটো বাৰু পাছৰ কথা, কিন্তু মেইন ভাল খবৰটো কি, তো বন্ধু বান্ধৱীসকল, মেইন ভাল খবৰটো হৈছে এতিয়াৰে পৰা আপোনালোকে ৰেচন কাৰ্ডৰ কিছুমান ইনফৰ্মেশ্যন আপোনালোকে অনলাইনৰ জৰিয়তেই লাভ কৰিব পাৰিব আমাৰ অসমত। তো কি হয়, আগতে কি হয়, আপোনালোকৰ ৰেচন কাৰ্ডখনত আপোনালোকৰ ঘৰৰ কেইজন ব্যক্তিৰ নাম অন্তৰ্ভুক্ত হৈছে বা কেইজন মানুহৰ নাম সোমাইছে এইবোৰৰ বিষয়ে অকণমান জনাত অসুবিধা হয়। যদি আপোনাৰ নামত নাম থাকেও, তো কেতিয়াবা কি হয়, কণ্ট্ৰলৰ দোকানীয়ে আপোনালোকক চাউণ্ড নিদিয়ে যে আপোনাৰ নামটো কাট খাই গ'ল বুলি, বা আপোনাৰ নামটো উঠা নাই বুলি আপোনালোকক কণ্ট্ৰলৰ দোকানীয়ে কেতিয়াবা চাউণ্ড নিদিয়ে। কিন্তু আপোনালোকে এতিয়া অনলাইনৰ জৰিয়তে চেক কৰিব পাৰিব যে আপোনালোকৰ ৰেচন কাৰ্ডত নামটো আছে নে নাই। বা কেতিয়াবা এনেকুৱা হয়, ৰেচন কাৰ্ড এপ্লাই কৰে কিন্তু ৰেচন কাৰ্ডখন হৈ যায়, তথাপিও কি হয়, ৰেচন কাৰ্ডখন আপোনাক নিদিয়ে। তো তেতিয়াও আপোনালোকে ৰেচন কাৰ্ডৰ আপোনালোকৰ আহিলে নে নাই, আপোনালোকৰ নাম আছে নে নাই, সকলোবোৰ আপোনালোকে এতিয়া অনলাইনৰ জৰিয়তে চেক কৰিব পাৰিব একদম সহজ পদ্ধতি। তো বন্ধুসকল, স্ক্ৰীণত আপোনালোকে যিটো নেকি ষ্টেপ দেখা পাই আছে, যিকেইটা ষ্টেপ দেখা পাইছে, সেই ষ্টেপকেইটাৰ মতে গ'লে আপোনালোকে চাব পাৰিব আপোনালোকৰ নাম আছে নে নাই ৰেচন কাৰ্ডত। বা মই যদি ভিডিঅ' লিংকটো পাওঁ তেনেহ'লে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে গৈ চাব পাৰিব আপোনালোকৰ নামটো ৰেচন কাৰ্ডত আছে নে নাই। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ হাতত বাৰু ৰেচন কাৰ্ড আছে নে নাই কমেণ্ট কৰি জনাব, যদি আছে তেনেহ'লে লাইক এটা কৰিবলৈ নাপাহৰিব। তো আজিৰ ভিডিঅ' জনাবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে, কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।